রাজস্থান, পশ্চিমবঙ্গ বা বিহার গোটে বিভিন্ন প্রদেশের পর যখনে জাতির বিলীন হয়ে গেল, নিজের মাতৃ বলে ভাবিছে, তেখেতসকলক মই আহ্বান জানাম যে আপোনালোক সম্পূর্ণ অসমীয়া হৈ ডিঙিত গামোচা লৈ লাড়ু পিঠা চিৰা দৈৰে এই বিহু উৎসব পালন কৰক। মই এটা খাব লাগিব। বহাগ বিহুৰ শুভেচ্ছা জনাইছো। বিহু আমাৰ গণজীৱনৰ সাহ, ই অসমীয়া জাতিৰ আয়ুস ৰেখা। এই বিহুৱে আমাক বিভিন্নতা আঁতৰাই এটা মহান অসমীয়া জাতি নিৰ্মাণৰ প্ৰেৰণা যোগায়। মই ভাবোঁ এইবাৰৰ বহাগ বিহুৱেও সমাজৰ মলিনতা আঁতৰাই, আমাৰ মনৰ মাজত থকা বিভিন্নতা আঁতৰাই, দুখ দুর্দশা আঁতৰাই শান্তি আৰু প্ৰাচুৰ্যতাৰে আমাৰ জাতিটোক এটা নতুন জীৱন দিব, জাতিটোক এটা নতুন প্ৰাণ দিব আৰু বিশ্বৰ বুকুত অসমীয়া উদ্ভাসিত হোৱাৰ বাবে আমাক এই বিহুৱে নতুন সাহস দিব। তেখেতক অসমৰ ৰাজ্যপাল মহোদয়ক বহাগ বিহুৰ শুভেচ্ছা জনাব। রাজস্থান, পশ্চিমবঙ্গ বা বিহার গোটে বিভিন্ন প্রদেশের পর যখনে জাতির বিলীন হয়ে গেল, নিজের মাতৃ বলে ভাবিছে, তেখেতসকলক মই আহ্বান জানাম যে আপোনালোক সম্পূর্ণ অসমীয়া হৈ ডিঙিত গামোচা লৈ লাড়ু পিঠা চিৰা দৈৰে এই বিহু উৎসব পালন কৰক। মই এটা খাব লাগিব। বহাগ বিহুৰ শুভেচ্ছা জনাইছো। বিহু আমাৰ গণজীৱনৰ সাহ, ই অসমীয়া জাতিৰ আয়ুস ৰেখা। এই বিহুৱে আমাক বিভিন্নতা আঁতৰাই এটা মহান অসমীয়া জাতি নিৰ্মাণৰ প্ৰেৰণা যোগায়। মই ভাবোঁ এইবাৰৰ বহাগ বিহুৱেও সমাজৰ মলিনতা আঁতৰাই, আমাৰ মনৰ মাজত থকা বিভিন্নতা আঁতৰাই, দুখ দুর্দশা আঁতৰাই শান্তি আৰু প্ৰাচুৰ্যতাৰে আমাৰ জাতিটোক এটা নতুন জীৱন দিব, জাতিটোক এটা নতুন প্ৰাণ দিব আৰু বিশ্বৰ বুকুত অসমীয়া উদ্ভাসিত হোৱাৰ বাবে আমাক এই বিহুৱে নতুন সাহস দিব। তেখেতক অসমৰ ৰাজ্যপাল মহোদয়ক বহাগ বিহুৰ শুভেচ্ছা জনাব। রাজস্থান, পশ্চিমবঙ্গ বা বিহার গোটে বিভিন্ন প্রদেশের পর যখনে জাতির বিলীন হয়ে গেল, নিজের মাতৃ বলে ভাবিছে, তেখেতসকলক মই আহ্বান জানাম যে আপোনালোক সম্পূর্ণ অসমীয়া হৈ ডিঙিত গামোচা লৈ লাড়ু পিঠা চিৰা দৈৰে এই বিহু উৎসব পালন কৰক। মই এটা খাব লাগিব। বহাগ বিহুৰ শুভেচ্ছা জনাইছো। বিহু আমাৰ গণজীৱনৰ সাহ, ই অসমীয়া জাতিৰ আয়ুস ৰেখা। এই বিহুৱে আমাক বিভিন্নতা আঁতৰাই এটা মহান অসমীয়া জাতি নিৰ্মাণৰ প্ৰেৰণা যোগায়। মই ভাবোঁ এইবাৰৰ বহাগ বিহুৱেও সমাজৰ মলিনতা আঁতৰাই, আমাৰ মনৰ মাজত থকা বিভিন্নতা আঁতৰাই, দুখ দুর্দশা আঁতৰাই শান্তি আৰু প্ৰাচুৰ্যতাৰে আমাৰ জাতিটোক এটা নতুন জীৱন দিব, জাতিটোক এটা নতুন প্ৰাণ দিব আৰু বিশ্বৰ বুকুত অসমীয়া উদ্ভাসিত হোৱাৰ বাবে আমাক এই বিহুৱে নতুন সাহস দিব। তেখেতক অসমৰ ৰাজ্যপাল মহোদয়ক বহাগ বিহুৰ শুভেচ্ছা জনাব।